নমস্কার, আপনার সকলকে মই মোৰ ইউটিউব চ্যানেল নলিনীকান্ত ডেকালৈ স্বাগতম জানাইছো। শ্রদ্ধা স্যার বাইদেউসকল, শিক্ষকসকলৰ কাৰণে এটি অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅ'টোৰ জৰিয়তে দিবৰ কাৰণে চেষ্টা কৰিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো যিমান পাৰে সিমান আগলৈকে ফৰৱাৰ্ড কৰিব। আমি সকলোৱে জানো আমাৰ ৰাজ্যত সৰ্বশিক্ষাৰ অধীনত প্ৰায় 40,000তকৈও অধিক শিক্ষক শিক্ষয়িত্ৰী বৰ্তমান কৰ্মৰত, আৰু এই শিক্ষক শিক্ষয়িত্ৰীসকলৰ যিবিলাক দাবীবিলাক সময়ে সময়ে চৰকাৰৰ আগত উত্থাপন কৰি অহা হৈছে আৰু তাৰে কিছু সমাধান হৈছে আৰু কিছু সমাধান হোৱা নাই। আৰু এইলৈ সদৌ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজৰ তৰফৰ পৰা অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীলৈকে এখন চিঠি পঠোৱা হৈছিল। চিঠিখন পঠোৱা হৈছিল 20/3/2022 তাৰিখে। এই চিঠিখনত কোৱা হৈছিল যে কি এই 24 মাৰ্চৰ এই তাৰিখে দিনৰ 11 বজাত সৰ্বশিক্ষাৰ মিছন সঞ্চালকৰ কাৰ্যালয় কি কৰা হ'ব, ঘেৰাও কৰা হ'ব। আৰু এই যি সৰ্বশিক্ষাৰ মিছন কাৰ্যালয় ঘেৰাও কৰা হ'ব, সেই কাৰ্যসূচীত কি কৰিব লাগে এই অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে সমৰ্থন জনাব লাগে বা সহায় কৰিব লাগে। আৰু এইলৈ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ তৰফৰ পৰা 20/3/2022 তাৰিখে এখন এই পত্ৰ এই আহিছে আৰু এই পত্ৰখনত তেওঁলোকে বিষয়টো দিছে সৰ্বশিক্ষাৰ মিছন সঞ্চালকালয় কাৰ্যালয় ঘেৰাও কাৰ্যসূচীলৈ সমৰ্থন বিচাৰি দিয়া পত্ৰ সন্দৰ্ভত বুলি দিয়া হৈছে। আৰু ইয়াতে তেওঁলোকে কি কৰা হৈছে, অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে কি কৰিব, সদৌ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজৰ যি এই 24 মাৰ্চৰ তাৰিখৰ মিছন সঞ্চালকালয় ঘেৰাও যিটো কাৰ্যসূচীত সমৰ্থন দিব। গতিকে নিশ্চয় এই অত্যন্ত গুৰুত্বপূৰ্ণ কথা, সদৌ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী এটা যথেষ্ট এই অসমত যিমানবিলাক প্ৰাথমিক শিক্ষক আছে তেওঁলোকৰ এটা সংস্থা। আৰু লগতে সদৌ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজ হৈছে টেট পাছ কৰা শিক্ষকসকলৰ এটা সংস্থা। দুটা যিহেতু একে সংগতি থকা সংস্থা, গতিকে এটা সংস্থাই আন এটা সংস্থাক এই সমৰ্থন বিচাৰিছিল। আৰু অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে সদৌ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজৰ যি সমৰ্থন এই যি মানে আবেদনৰ প্ৰতি সঁহাৰি জনাইছে আৰু এই কথা উল্লেখ কৰিছে যে কি 24 মাৰ্চৰ তাৰিখৰ যি প্ৰতিবাদী কাৰ্যসূচী অনুষ্ঠিত হ'ব এই সৰ্বশিক্ষাৰ মিছন সঞ্চালকৰ কাৰ্যালয় ঘেৰাও, সেই কাৰ্যালয় ঘেৰাও কাৰ্যসূচীত অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী এটা প্ৰতিনিধি দলো উপস্থিত থাকিব। গতিকে কথাখিনি আপোনালোকক জনালোঁ, আপোনালোকে এই কেনেকুৱা ধৰণে কথাটো বিবেচনা কৰে বা প্ৰতিবাদী কাৰ্যসূচী কি হয় কি কৰিব সেই কথাখিনি পিছৰ কথা। মাত্ৰ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে সদৌ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজৰ 24 মে' তাৰিখৰ যি প্ৰতিবাদী কাৰ্যসূচী তালৈকে সমৰ্থন জনাইছে। ধন্যবাদ।